আমাৰ বগাই আজি অহাই নাই অ এ তাকে বোলো চাই আহোচোন তই দেখিছিলি নি বাৰু ৰাস্তাৰ ক'ৰবাত কাইলৈ আমাৰ সেই কঠীয়া পাওঁ বুলি ভাবিছিলো ক'তনো গ'ল জানো বগাই এতিয়ালৈকে অহাই নাই হ'ব দে মই অলপ সেই নৈ ফালে বিচাৰি চাওঁগৈচোন তাক বগাই বগাই আহ আন্ধা হ'ব এতিয়া আহ অ' পিতাই পিতাই অ' পিতাই পিতাই অ' ঐ জহন নামে যোৱাটো হে কাণৰ কাষতে এনেকৈ চিঞৰিছ যে হে শুনি পাওঁ নহয় মই কলা বুলি ভাবিছ নেকি কাণৰ কাষত আহি পেলাই চিঞৰিছেহি নহয় অ' তই শুনা নাই বুলিহে বগাই আহিল আকৌ অ' আহিলে নি বান্ধি থৈ আহিছ নাই অঁ পিতাই বান্ধি থৈ আহিছোঁ কি গান্ধি থৈ আহিছ নহয় বোলো বান্ধি থৈ আহিছো অ তই কি সৰু সৰুকৈ কথা ক'ব নেজান নি কি কাণে নুশুনা মানুহৰ আগত কথা কোৱা দি একেবাৰে চিঞৰি চিঞৰি কথা কওঁ হ'ব তই গৈ থাক মই অকণমান এই হেৰিয় আমাৰ পুলৰ কিনাৰ ভদৰ ঘৰত সোমাই পেলাই গৈ আছো ঘৰলৈ অ' অকণি অকণি ঐ তই সেই ফুলগছখিনিৰ মাজত তই সেইডোখৰত কেলৈ সোমাই আছগৈ হয় ক'ৰপৰা যে ওলাই আহিছ ক'ত ক'ত সোমাই থাকগৈ হয় তই হে সেই তাত বিচা চিচা গোটেইখন এতিয়া সেই বৰষুণ দিছে এই জোক চোক লাগি থাকিব হে সেনেকৈ সেইখন সেইবোৰ সোমাই সোমাই নাথাকিবিগৈ বল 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 এতিয়া ভিতৰলৈ বল সেই ককাক লগ পালো এতিয়া ককা আহিব এতিয়া তোক এই এনেকে ঘূৰি ফুৰা দেখিলে তোক একদম পিটাব তোক বল ভিতৰলৈ বল পুতুকন তোৰ কিন্তু সঁচাকে বহুত উৎপাত বাঢ়িছে দেই হে তই সেইটোপা যে জাপ মাৰি দিছ সেই হেৰিয়তো তাৰ ওপৰত যদি পৰিলিহেঁতেন তোৰ ফালি লৈ যাব নহয় পেটে চেটে বুজিবি আকৌ অকণমান তই মই যি কৰিলো তোমালোকে মোক গালি দিয়া ভাল কৰিলো গালি দিয়া বাকলো গালি দিয়া ৰবা ককা আহি পেলাই মই চব কৰিম ককা তোমালোকে মোক গালি দি আছা বুলি মই লগাই দিম ককা দেউতাক পালোঁ ক'লোঁ হেৰি আমাৰ এই যে পুলৰ কিনাৰ ভদৰ ঘৰত যে তাহাঁতৰ ঘৰত সোমাই পেলাই বোলে আহি আছোঁ বুলি ক'লে এই মই সেইকাৰণে গুচি আহিলোঁ হেৰি কৰিবাচোন অকণি মোৰ সেই চাহ অকণকে দিয়া বুজিছা এই অথনি পৰা চাহ অকণ খাবলৈ ইমান মন গৈ আছে নহয় টিভিটোনো কি চাবি চাবই মন নাযায় দেখোন নিউজবোৰতো সেই একেই আৰু বেমাৰ বেমাৰ মন নাযায় পায় নহয় অঁ অকণি অকণি চাহকাপ সজুলি লৈ আহা অ ডাঙৰে হলি পায়
অঁ এনেকুৱা ভাল লোৱা নিচিনা কাম কৰিব লাগে আকৌ, থৈ দে টেবুলত থৈ দে, মই লৈ ল'ম খাই ল'ম। অঁ চুনুকন, তই ভাল মনত পেলালি দেই মোক, হয়তো আকৌ পিতাই আকৌ দেখিও নাপায় নহয় ৰাতি হ'লে, মই সেই চাহ একাপ খাই পেলাই ল'ৰালৈকে ঘূৰি আহোঁগে, বুজিছে নাই? ঠিক আছে অঁ, তই খাই ল মই। বন্ধুসকল, আজি আমাৰ খণ্ডটো চাই কেনেকৈ পালে আপোনালোকে নিশ্চয় কমেণ্ট কৰি জনাব দেই। আৰু আমাৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰিবলৈ আৰু লোকৰ লগত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব।